আজি চানডে' স্পেচিয়েল যিমান এইফালে মৰ গৰম তাৰপিছত তথাপিও মানে খাবতো লাগিবই ন খাবলৈ বোলে মন গৈ আছে সেইকাৰণে আনিলে গৈ লৰাই মটন আৰু আজি মই মটনটো আজি মই নবনাওঁ মই অলপ চলপ এনেই হেল্পহে কৰি দিছোঁ আৰু বনাব আমাৰ এইফালে অঁ এইফালে চুৱেটাৰ বনাব অকণমান দেখাই দিয়ক মুখখন চবৰে একেই গতি একো নহয় বাৰু যিকি নহওক এতিয়া মানে এইফালে এই বনাব মই বোলো এই বনাবলৈ মন কৰিছে মানে বনোৱা বনোৱা আৰু মই বোলো ভিডিঅ'টো অকণমান শ্বুট কৰি থবা সেনেকৈ বুলি কৈছোঁ তেতিয়াহ'লে আপোনালোকে চাব আৰু পিছততো আৰু ভইচ অভাৰটো লেকচাৰটো বুজনিটো ময়ে দিব লাগিব সেইটো মোৰ মতে শুনি থাকিব এইফালে প্ৰিপেয়াৰচন যা যোগাৰ কৰি লৈছে ময়ো পাছে এতিয়া আপোনালোকৰ লগত একেলগেহে চাম যে কি দিলে কেনেকৈ বনালে আৰু এয়া মটনখিনি প্ৰথমতে এই আদা নহৰু থেতেলি লোৱা আদা নহৰু দিলে কেঁচা তেল অকণমান দিলে এইফালে দিছে হালধি জোখমতে নিমখ আৰু জিৰা ধনিয়াৰ গুড়ি এচামুচ এচামুচকৈ আৰু জলকীয়াৰ গুড়ি আৰু তেতিয়াহ'লে ভিডিঅ'টো চাই থাকিবচোন মানে ৰেচিপিটো চাই থাকিব আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব তাৰ পিছে মোক সুধিছিলে বা কেনেকৈ বনাম কি বনাম কোনটো মটন বনাম বোলো মই একো কোৱাই নাই মই পাকঘৰৰ পৰা মাতে ওলাই দিলোঁ তোমাৰ বোলো যি ইচ্ছা নিজৰ মতে তেনেকেই বনোৱা আৰু এয়া গৰম মছলা আৰু কেতিয়াবা কেতিয়াবা এৰিও দিব লাগে তেতিয়াহে গম পাব মানে যে কেনেকৈ বনাম কি হ'ম কেনেকৈ হ'ম আৰু এয়া দৈ দিলে দেই দৈ দি ধুনীয়াকৈ এইখিনি মিক্স কৰি পেলাই প্ৰায় বিছ মিনিটমান সময় থাকিলে আৰু সেইখিনি সময়ত বেলেগ কাম বনটো থাকে সেইখিনি কৰি মেলি আজৰি হৈ ল'লে আৰু এতিয়া কেৰাহীত দি দিলে অকণমান তেল তেল অকণমান বেছি বেছি যেন লাগিছে নেকি বাৰু বেছি বুলি নক'ব দেই তেল গৰম হৈ যোৱাৰ পিছতে দি দিলে অকণমান চেনিত চেনিখিনি একদম ৰঙচুৱা হৈ পেলাই কেৰেমেলাই যেতিয়া হৈ গ'ল তাত এতিয়া দিলে গোটা গৰম মছলাখিনি তাৰপাছতে এয়া পিঁয়াজ চফ কৰি লোৱা চপাৰত সেয়া পিঁয়াজ দিলে পিঁয়াজখিনি অকণমান দুই দুই মিনিটমান মিডিয়াম ল' টু মিডিয়াম ফ্লেমত দি পেলাই ভাজি এয়া ৰঙচুৱা হৈ যোৱাৰ পিছতে আদা নহৰুখিনি দি দিলে এক চামুচ থেতেলীয়া লোৱা তাৰপাছতে সেইখিনিও ভাজি মেলি ধুনীয়াকৈ লোৱা লৈ লোৱা হৈ গ'ল তাৰপাছতে আৰু এইখিনি যিখিনি এতিয়া মটনখিনি যে মেৰিনেট কৰি থৈছিলে সেই মটনখিনি ইয়াতে এড কৰি দিলে আৰু ৰেচিপিটো কেনেকুৱা পালে শেষলৈকে চাব আৰু জনাব অৱশ্যে একেবাৰে সাধাৰণভাৱে মানে কোনো চিম্পুল মটন ৰেচিপি বুলিয়ে ক'ব পাৰে ঘৰুৱাভাৱে বনোৱা আৰু এইখিনি সুন্দৰকৈ এতিয়া মিক্স কৰি দিয়া হৈছে মিক্সৰ আচলতে যিকোনো এটা ৰেচিপি বনালে আমি যেতিয়া মিক্স কৰোঁ যে সেই মিক্স কৰোৱা ইলটি শিলি কৰা সেইটো বহুত ডিপেণ্ড কৰে তাৰ ওপৰতে সোৱাদৰ আৰু এতিয়া এনেকৈ ল' ফ্লেমত ল' ফ্লেমত দি পেলাই ঢাকনখন মাৰি মাৰিয়ে প্ৰায় বিছ মিনিট সময়ে এনেকৈ মটনখিনি ভাজি থকা হৈছে মানে সিজাও হৈছে ধৰক এটা পাক কয় যে ৰন্ধনৰ এটা পাক বুলি অসমীয়াত সেই পাকটো উঠিয়ে উঠিয়ে ধুনীয়া লাগে আৰু ভাল লাগে তেতিয়া আৰু এতিয়া একাপ পানী দিছিলে পানী দিয়া সময়খিনি অৱশ্যে কৰা নহ'ল মানে ভিডিঅ'টো শ্বুট কৰা নহ'ল তাৰপিছত অকণমান আলু অকণমান মানে আলুৰ পৰিমাণটো চাগে আপোনালোকে দেখি ভাবিছে বা ইমান খাবনে আলু আচলতে অকণমান দুপিচমান লাগিলে বেছি হওক বুলিয়ে দিয়া গৈছে আৰু মানে থাকিলে সেই মটন নহ'লেও ৰাতিলে বোলে আলু দুপিচ খালেও মটন খোৱা যেন লাগিব সেয়াই আৰু আৰু সেইটো হৈছে ল'ৰাৰ ভাষ্য দেই আৰু এনেকৈ বিছ মিনিটমান ভাজি লোৱাৰ পাছত ল' ফ্লেমত ভাজি লোৱাৰ পিছত আলু এড কৰা হ'ল আলু এড কৰাৰ পিছত সেই যে তাৰপিছত তাৰপিছত আৰু পাঁচ মিনিটমান সময় আলু এড কৰাৰ পিছত ভাজি ল' ফ্লেমতে দি ভাজি লোৱা হ'ল তাৰপাছতে সেই যোনটো পাত্ৰত মটনখিনি মেৰিনেট কৰা হৈছিলে সেইটো আওফালি পেলাই দি দিলে আৰু জোখমতে পানীও দি দিছে আৰু এতিয়া পুনৰ এতিয়া ধুনীয়াকৈ সম্পূৰ্ণ সিজালৈকে মানে এতিয়া থাকিব লাগিব আৰু এনেকৈ ল' টো ল' মিডিয়াম ফ্লেমত দি পেলাই মটনখিনি সম্পূৰ্ণ সিজালৈকে এনেকৈ ঢাকন মাৰি থৈ দিয়া আছে আৰু মটন সিজিবলৈ অৱশ্যে বহুত সময় লাগে নহয়নে কিন্তু আমাৰ মানে এই মটনখিনি পটাবত পটাবত হৈ যায় ইমান এটা সময় নালাগে সেই গতিকে আমি এয়া আমি লোকেল য'ৰ পৰা আনো তাত মটনখিনি আমি এনেকৈয়ে বনাওঁ মানে নিদিলেও হৈ যায় কুকাৰত আৰু আপোনালোকে অৱশ্যে সেইটো চাই ল'ব আৰু এয়া হৈ গ'ল প্ৰথমতে আমাৰ হোণমণিয়ে অকণমান খুৱাই বোৱাই আজৰি হৈ লওক তাৰপাছতে আমি ডাঙৰখিনিয়ে খাম আৰু তেতিয়াহ'লে আজি ৰেচিপিটো কেনেকুৱা বোলে জনাব দেই মানে আজি জনালে বিশেষকৈ তাই কমেণ্টবোৰ পঢ়ি চাই যদি ভাল বেয়া সকলোখিনি যিয়ে নহওক ভাল হওক বা বেয়া হওক বেয়া হ'লে বেয়াখিনি শুদ্ধ কৰিব আৰু ভাল বুলি ক'লে অলপ উৎসাহিত হ'ব আৰু সেইটোৱে কথা তেতিয়াহলে আজিৰ কাৰণে ইমানেই লগ পাম আন এটা ভিডিঅ' সৈতে তেতিয়াহ'লে সকলোৱে ভালে কলে হাঁহি মাতি থাকক বাবাই